জৰিয়তে বটদ্ৰুৱাত গৈ উপস্থিত হল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰলৈ বটদ্ৰুৱালৈ গল ডক্টৰ শৰ্মা মুখ্যমন্ত্ৰী শৰ্মাই বটদ্ৰুৱা প্ৰকল্প নিৰ্মাণৰ পৰ্যালোচনা কৰে আৰু সেই কাম অতি শীঘ্ৰে আৰম্ভ কৰিব লাগে বুলিও মন্তব্য প্ৰকাশ কৰে এই সমগ্ৰ প্ৰক্ৰিয়াত আজিৰ এই ভ্ৰমণকালত মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে নগাঁও সদৰৰ বিধায়ক ৰূপ শৰ্মাই এয়া হেলিকপ্টাৰ জৰিয়তে মুখ্যমন্ত্ৰীগৰাকী বটদ্ৰুৱাত উপস্থিত হোৱাৰ কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ আৰু মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ পাছতেই তেওঁ সামগ্ৰিকভাৱে বটদ্ৰুৱা প্ৰকল্পৰ নিৰ্মাণৰ পৰ্যালোচনা কৰে বিভিন্ন বিভাগৰ সৈতে আলোচনা কৰে লগতে বিধায়কসকলৰ সৈতেও আলোচনা কৰে আৰু পৰৱৰ্তী সময়ত তেওঁ পুনৰ যাব বুলি উল্লেখ কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই বটদ্ৰৱা থানৰ সৌন্দৰ্যবৰ্ধনৰ যি প্ৰকল্পৰ আধাৰশিলা কৰিছিল সেই প্ৰকল্পৰ অগ্ৰগতি সম্পৰ্কে বুজ ল'বলৈ মই ইয়াত আহিছিলোঁ এই প্ৰকল্পটোৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰিলোঁ কিছু প্ৰাৰম্ভিক বাধা আছিলে প্ৰকল্পটো দ্ৰুতগতিত আগুৱাই লৈ যোৱাৰ আজি আমি বাধাসমূহ দূৰ কৰিলোঁ আৰু মোৰ বিশ্বাস যে এতিয়া এই প্ৰকল্পটো খুব দ্ৰুতগতিত কাম আগবাঢ়িব আৰু নিৰ্ধাৰিত সময়ত আমি ইয়াক শেষ কৰিব পাৰিম এই গোটেই প্ৰজেক্টটো 18 মাহৰ সময়সীমা দিয়া হৈছিলে মুখ্যমন্ত্ৰী মহোদয়ে 18 মাহৰ যিটো সময় তাৰ ভিতৰত শেষ কৰিবৰ কাৰণে আজি একেবাৰে কঠোৰভাৱে কৈছে বিভাগীয় বিষয়া হওক বা কণ্ট্ৰেক্টৰসকলকে কৈছে যে ক'ভিডৰ কাৰণে একমাহ দুই এমাহ ইফালে পৰা বেলেগ কথা কিন্তু 18 মাহ যদি এইটো লোকে চলিব দিছে আৰু আমিও আশা কৰিছোঁ যে এই স্থানত যি সুন্দৰ যিটো প্ৰজেক্ট লোৱা হৈছে তাক লৈ পেলাই গোটেই সমগ্ৰ অসমৰ নে ভাৰতৰ বাকী ৰাইজে খুব আশাবাদী আৰু আমিও প্ৰায় একে ওচৰৰ বিধায়ক হিচাপে আমি সদায় আমি গৌৰৱ কৰিব পাৰোঁ কাৰণ এই বটদ্ৰৱা থানৰ ইতিমধ্যে যে স্বাধীনতাৰ পাছত কোনো ইয়াৰ সুন্দৰকৈ যদি বনোৱাৰ যিটো আজি পৰিকল্পনা কোনো লোৱা নাছিলে